নমস্কাৰ, এয়া চিটি 18 ষ্টুডিঅ'ত মই প্ৰাঞ্চল। আৰম্ভণিতে বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাব বিচাৰিছোঁ। কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি ৰাহুল গান্ধীৰ পদত্যাগ। টুইটাৰ যোগে আনুষ্ঠানিক ঘোষণা কৰিছে ৰাহুল গান্ধীয়ে, এসপ্তাহৰ ভিতৰত নিযুক্ত হ'ব নতুন সভাপতি। কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকত পদত্যাগ পত্ৰ দাখিল কৰিছিল ৰাহুল গান্ধীয়ে আৰু টুইটাৰ যোগে ৰাহুল গান্ধীৰ মন্তব্য, কংগ্ৰেছ দলৰ হৈ কাম কৰাটো সন্মানীয়, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে ৰাহুল গান্ধীয়ে। আৰু কংগ্ৰেছত অব্যাহত নিৰ্বাচনী পৰাজয়ৰ ধুমুহা, যাৰ ফলতে ৰাহুল গান্ধীয়ে পদত্যাগ কৰিবলৈ বাধ্য হৈছে, নিজাকৈয়ে তেওঁ এই সিদ্ধান্ত গ্ৰহণ কৰিছে। তেওঁ স্পষ্ট ৰূপত কৈছে, যদিও তেওঁক বিভিন্ন প্ৰদেশসমূহৰ কংগ্ৰেছৰ নেতৃবৰ্গই বাৰে বাৰে দাবী উত্থাপন কৰি আহিছিল, অনুৰোধ জনাই আহিছিল যে তেওঁলোক পদত্যাগ কৰিব নালাগে, কিন্তু ৰাহুল গান্ধীয়ে নিজৰ স্থিতিত অটল হৈ আছিল আৰু নতুন নেতাৰ প্ৰয়োজন বুলি ৰাহুল গান্ধীয়ে নিজে মন্তব্য প্ৰকাশ কৰিছিল। আৰু সেয়েহে এতিয়া কংগ্ৰেছত নতুন নেতাৰ সন্ধান চলি আছে, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে ৰাহুল গান্ধীয়ে। অধিক জনাব আমাৰ দিল্লীৰ ব্যুৰ' চিফ পাৰ্থ জ্যোতি বৰাই। পাৰ্থ, অৱশেষত ৰাহুল গান্ধীয়ে নিজৰ স্থিতিতে অটল হৈ থাকিল, অলৰ অচৰ নহল ৰাহুল গান্ধী। হয় হয় প্ৰাঞ্জল, ইতিমধ্যে ৰাহুল গান্ধীয়ে পদত্যাগ বহুদিনৰ আগতে কৰিছিল, ইলেক্ট নিৰ্বাচনৰ বিপৰ্যয়ৰ পিছতে তেওঁ পদত্যাগ কৰিছিল। তেওঁ পদত্যাগৰ বিষয়ে কংগ্ৰেছ ৱৰ্কিং কমিটিক জনাইছিল, অৱগত কৰিছিল, কিন্তু বিগত সময়ত দেখা পোৱা গৈছিলে কংগ্ৰেছৰ বহু নেতাই, বিশেষকৈ প্ৰদেশ কংগ্ৰেছসমূহৰ নেতাসমূহে, সভা অধ্যক্ষ তথা নেতাসমূহে ৰাহুল গান্ধীক পদত্যাগ নকৰিবলৈ আহ্বান জনাইছিল। অসমৰো এটা সজাতি দলে ৰাহুল গান্ধীক ঘৰৰ সন্মুখলৈ তেওঁক স্মাৰক পত্ৰ জমা দিছিলে, তেওঁক আহ্বান জনাইছিল পদত্যাগ নকৰিবলৈ। কিন্তু উল্লেখযোগ্য কথাটো হৈছে, কাৰো আহ্বান ৰাহুল গান্ধীয়ে মানি নললে আৰু তেওঁ যি সিদ্ধান্ততে তেওঁ বাহাল থাকিলে আৰু টুইটাৰ যোগে তেওঁ আজি তেওঁ নিজৰ সিদ্ধান্তৰ কথা অৱগত কৰিলে আৰু এটা চূড়ান্তভাৱে তেওঁ এক প্ৰকাৰ অৱগত কৰা সত্ৰী আজি ঘটনা হ'ল। টুইটাৰত তেওঁ কি কি লিখিলে সেই কথা ইতিমধ্যে আপুনি দৰ্শকক জনাইছে আৰু সমান্তৰালকৈ তেওঁ যি পদত্যাগ পত্ৰ কংগ্ৰেছক দাখিল কৰিছিল সেই পদত্যাগ পত্ৰখনো তেওঁ টুইটাৰ যোগে ৰাজহুৱা কৰিলে। গতিকে এই মুহূৰ্ত পাই কথা নিশ্চিত হ'ল, সেইটো হৈছে যিসকল কংগ্ৰেছৰ নেতাই তেওঁক পদত্যাগ নকৰিবলৈ আহ্বান জনাইছিল, সেই আহ্বানক তেওঁ আহ্বান নুশুনিলে বা তেওঁলোকৰ কথা নুশুনি তেওঁ পদত্যাগ কৰাৰ যি সিদ্ধান্ততে সেই সিদ্ধান্ততে তেওঁ দৃঢ় প্ৰতিজ্ঞ হৈ থাকিল। এতিয়া প্ৰশ্ন হয় কংগ্ৰেছৰ নতুন সভাপতি কোন হ'ব। যদিও বিভিন্ন খবৰ ওলাই আছে কংগ্ৰেছৰ ট্ৰেজাৰাৰ মতিলাল বৰাক ইণ্টাৰিমভাৱে আন্তৰ্বৰ্তীনকালীনভাৱে সেই দায়িত্ব দিয়া হোৱাৰ কথা ওলাইছিল, কিন্তু নিউজ এটিনে মতিলাল বৰাৰে যোগাযোগ কৰিছিল। মতিলাল বৰাই কিন্তু এই মুহূৰ্তলৈকে নিশ্চিত কৰা নাই যে তেওঁ কংগ্ৰেছৰ নতুন ইণ্টাৰিম সভাপতি হিচাপে নিযুক্ত হৈছে বুলি। তেওঁ কৈছে তেওঁ কেনেধৰণৰ কোনো জনোৱা নাই বা কংগ্ৰেছ হাইকমাণ্ডৰ তৰফৰ পৰা বা কংগ্ৰেছৰ কাৰ্যালয়ৰ তৰফৰ পৰা সেই কথা তেওঁক জনোৱা হোৱা নাই। কংগ্ৰেছৰ যি সংবিধান, সেই সংবিধানে কি কয় সেইটো এটা ডাঙৰ প্ৰশ্ন। কংগ্ৰেছৰ সংবিধানে কয় যিজন জেনেৰেল ছেক্ৰেটাৰী, সেই জেনেৰেল ছেক্ৰেটাৰীকে ইণ্টাৰিমভাৱে সভাপতিৰ পদ যচা হয় আৰু 24 ঘণ্টাৰ ভিতৰত চি ডব্লিউ চিৰ বৈঠকৰ আহ্বান জনোৱা হয়। চি ডব্লিউ চিৰ বৈঠকে সভাপতি পদত্যাগ পত্ৰখন গ্ৰহণ কৰে আৰু তেওঁলোকে এজন নতুন সভাপতিৰ চয়নৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ কৰে আৰু সেই প্ৰক্ৰিয়াৰ সময়ছোৱাত এজন আন্তৰ্বৰ্তীনকালীনভাৱে এজন ইণ্টাৰিম সভাপতি নিযুক্তি কৰা হয়। গতিকে চি ডব্লিউ চিয়ে কি ধৰণৰ সিদ্ধান্ত লৈ কাক এই দায়িত্ব অৰ্পণ কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু ইতিমধ্যে কংগ্ৰেছত সভাপতিৰ বিচৰা যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। এতিয়া প্ৰশ্ন হয় এজন যুৱ নেতা সভাপতি হ'বনে এজন জ্যেষ্ঠ নেতা সভাপতি হ'ব, সেয়া ডাঙৰ প্ৰশ্ন। বহুকেইটা নাম চৰ্চালৈ আহিছে, শচীন পাইলটৰ নামটো চৰ্চালৈ আহিছে যুৱ নেতা হিচাপে, কমলনাথৰ নামটো চৰ্চালৈ আহিছিল কিন্তু ইতিমধ্যে অস্বীকাৰ কৰি দিছে, অশোক গেহলট ৰাজস্থানৰ মুখ্যমন্ত্ৰী তেওঁৰ নামটো চৰ্চালৈ আহিছিলে। গতিকে এই মুহূৰ্তত নিশ্চিতভাৱে কৈ দিব নোৱাৰি কোনে কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিব। এই মুহূৰ্তৰ নিশ্চিত খবৰটো হৈছে ৰাহুল গান্ধী কনভিন্স নহ'ল, বহুতে কনভিন্স কৰিবলৈ চেষ্টা কৰিছিল। কালি আমি দেখা পাইছিলোঁ এজন কংগ্ৰেছ নেতা আত্মহত্যা পৰ্যন্ত কৰিবলৈ তেওঁ আগবাঢ়ি গৈছিলে, ৰাহুল গান্ধীক পদত্যাগ নকৰিবলৈ আহ্বান জনাই, কিন্তু ৰাহুল গান্ধী দৃঢ় প্ৰতিজ্ঞ, তেওঁ যি সিদ্ধান্ত গ্ৰহণ কৰিছিল সেই সিদ্ধান্ত অটল হৈ থাকিলে। নিশ্চয় পাৰ্থ, একাংশই ক'ব বিচাৰিছে যে এয়া ৰাহুল গান্ধীৰ চূড়ান্তভাৱে যি তেওঁ হতাশগ্ৰস্ততাত ভুগিছিল তাৰে এইটো ফল যাৰ বাবে তেওঁ এই সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাহুল গান্ধীয়ে স্পষ্টভাৱে কৈছিল নিৰ্বাচনৰ যি বিপৰ্যয়, নিৰ্বাচনৰ যি পৰাজয়ৰ যি দায়িত্ব, সেই দায়িত্ব যদি কোনোবাই স্বীকাৰ কৰিব লাগে সেইজন হৈছে দলৰ সভাপতি, পোনপ্ৰথমেই সভাপতিয়ে সেই দায়িত্ব স্বীকাৰ কৰিব লাগে আৰু সেই নিদৰ্শনে তেওঁ কংগ্ৰেছ পাৰ্টীক দেখুৱাব বিচাৰিছিলে, সেই কথা তেওঁ বাৰে বাৰে কৈছিলে। আৰু তেওঁ কংগ্ৰেছৰ বহুকেইজন জ্যেষ্ঠ নেতাৰ নিৰ্বাচনৰ সময়ত তেওঁলোকৰ ভূমিকাক লৈ যথেষ্ট ক্ষোভিত হৈছিলে। তেওঁ যিখন চি ডব্লিউ চিৰ বৈঠক অনুষ্ঠিত হৈছিল, যিখন বৈঠকত পোনপ্ৰথমবাৰৰ বাবে ৰাহুল গান্ধীয়ে নিজৰ পদত্যাগৰ কথা অৱগত কৰিছিল, সেইদিনাখন বহুকেইজন জ্যেষ্ঠ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাৰ বিৰুদ্ধে ক্ষোভিত হৈছিলে আৰু বহু বাক্যবান নিক্ষেপ কৰিছিল তেওঁলোকৰ বিৰুদ্ধে কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। উদাহৰণস্বৰূপে অশোক গেহলট, কমলনাথ,
আৰু অন্যান্য বহুকেইজন তাৰ যি ভূমিকা সেই ভূমিকাত সুখী হোৱা নাছিলে ৰাহুল গান্ধী। গতিকে তেনেধৰণৰ বহুবোৰ কাৰণত ৰাহুল গান্ধীয়ে সেইদিনাখনে পদত্যাগ কৰাৰ কথা কৈছিলে আৰু ৰাহুল গান্ধীৰ যি পদত্যাগৰ সম্পূৰ্ণ যি প্ৰক্ৰিয়া যি নাটক আৰম্ভ হৈছিলে সেই গোটেই প্ৰক্ৰিয়াটোত কিন্তু ৰাহুল গান্ধীৰ মাতৃ সোনিয়া গান্ধীয়ে হস্তক্ষেপ কৰা নাছিলে, কোনো ধৰণৰ তেওঁ মন্তব্য দিয়া নাছিলে। ৰাহুল গান্ধীয়ে আৰু এটা ইংগিত দিছিল, তেওঁ কৈছিলে যে ৰাহুল গান্ধীয়ে যে এই টীমটোক লৈ আমি আগবাঢ়ি যাব নোৱাৰিম, এই টীমটোতে বহুখিনি খেলি মেলি আছে, এই টীমটোতে বহুতো লুপ হোলছ আছে বুলি তেওঁ উল্লেখ কৰিছিল। হয়, স্বাভাৱিকতে সেই কথাও ৰাহুল গান্ধীয়ে চি ডব্লিউ চি বৈঠকত উল্লেখ কৰিছিল। সেই বিশেষ চি ডব্লিউ চি বৈঠকখনত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ উপস্থিত আছিলে আৰু বৈঠকখনত কি ধৰণৰ কথা বতৰা আছিল, ৰাহুল গান্ধীয়ে কি ধৰণে কি কোনজন নেতা কি কি বাক্যবাণ নিক্ষেপ কৰিছিল সেই কথা তেওঁৰ পৰা বহুজনে বহু জ্যেষ্ঠ সাংবাদিকে গম পাইছিলে। গতিকে সেইকাৰণে আমি যেতিয়া বিগত সময়ত যিদিনাখন অসম কংগ্ৰেছৰ সজাতি দলে ৰাহুল গান্ধী ঘৰৰ সন্মুখত তেওঁলোকে উপস্থিত হৈছিলে স্মাৰক পত্ৰ প্ৰদান কৰিবলৈ, সেইদিনাখনেই কিন্তু অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ এটা কথা স্পষ্ট কৰিছে, এইটো কৈছে তেওঁ একেবাৰে আশাবাদী নহয় ৰাহুল গান্ধী যে কনভিন্স হ'ব, তেওঁ যে মানিব, তেওঁ যে প্ৰতিদ্বন্দ্বী হ'ব তেওঁ একেবাৰে আশাবাদী নহয়, কাৰণ চি ডব্লিউ চি বৈঠকখনত তেওঁ নিজেই উপস্থিত আছিলে আৰু ৰাহুল গান্ধীয়ে যদি কেতিয়াবা তেনেধৰণে সিদ্ধান্ত গ্ৰহণ কৰে সেই সিদ্ধান্তত তেওঁ অটল হৈ থাকে, দৃঢ় প্ৰতিজ্ঞ হৈ থাকে বুলি অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে সেইদিনাখনেই কৈছিল আৰু সেইধৰণে আমি বাতৰি পৰিৱেশন কৰিছিলোঁ আৰু সেয়াই সঁচা হ'ল। ৰাহুল গান্ধীয়ে চি ডব্লিউ চিৰ বৈঠকত যি সিদ্ধান্ত গ্ৰহণ কৰিছিলে সেই সিদ্ধান্ত সলনি নহ'ল, তেওঁ পুনৰ প্ৰতিদ্বন্দ্বিতা নোৱাৰিলে। আৰু ইতিমধ্যে আপুনি যি আসোহাৰ কথা কৈছে টীমটোত, সেই আসোহাৰ কথাও স্পষ্টভাৱে চি ডব্লিউ চিৰ বৈঠকত কৈছিলে। অশোক গেহলটক তেওঁ বাক্যবান নিক্ষেপ কৰিছিল, অশোক গেহলটক কৈছিলে অশোক গেহলটে ৰাজস্থানত কংগ্ৰেছ পাৰ্টীৰ যিসমূহ প্ৰাৰ্থী আছে তেওঁলোকক জয়যুক্ত কৰোৱাৰ দিশত কাম নকৰি তেওঁ পুত্ৰৰ কাৰণেহে বেছিকৈ কাম কৰিছিল, পুত্ৰৰ সমষ্টিত তেওঁ সাত দিন গৈ বাহৰ পাতি আছিলে, যাৰ ফলত এই যি এক বিপৰ্যয়ৰ কাৰণ, সেই ঠিক অনুৰূপ ধৰণে কমলনাথকো পুত্ৰ স্নেহৰ উদাহৰণ দি তেওঁ কমলনাথকো বাক্যবাণে থকা সৰাকৰ কৰিছিল ৰাহুল গান্ধী। গতিকে এই বৰ্তমানৰ যিটো কংগ্ৰেছৰ টীম বা কংগ্ৰেছৰ যিটো দল, সেই দলটোক লৈ একেবাৰে সুখী নাছিলে ৰাহুল গান্ধী আৰু বিভিন্ন সময়ত দেখা পোৱা গৈছিল কংগ্ৰেছ সবাতোকৈ ডাঙৰ খবৰ যিহেতু ৰাহুল গান্ধী শেষ মুহূৰ্তলৈকে আজিৰ এই তাৰিখলৈকে নিজৰ স্থিতিত অলৰ অচৰ হৈ থাকিল, তেওঁ কোনো কাৰণতে স্থিতি বিপৰীতে নকল, তেওঁ নিজৰ স্থিতিত যেনেধৰণে আছিল কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি পদৰ পৰা পদত্যাগ কৰাৰ সিদ্ধান্ত, সেই সিদ্ধান্ততে তেওঁ আজিও অলৰ অচৰ হৈ আছে। কিন্তু কথাটো হ'ল পাৰ্থ, নতুন সভাপতি কোন হ'ব? আপুনি বহুকেইজনৰ নাম ল'লে, কিন্তু এই নামৰ মাজত কিবাকে প্ৰিয়ংকা গান্ধী ভদ্ৰাৰ নামটো থাকিব পাৰে নেকি? এই যি আপুনি যদি বিষয়টো উল্লেখ কৰিছে যথেষ্ট গুৰুত্বপূৰ্ণ বিষয়, এই বিষয়টো বহু সময়ত চৰ্চালৈ আহিছিলে, কিন্তু ইয়াত এটা কথা ক'ব লাগিব, চি ডব্লিউ চি বৈঠকখনৰ কথা মই পুনৰ ক'ম, যেতিয়া চি ডব্লিউ চিৰ বৈঠকখনত বহুকেইজন কংগ্ৰেছৰ জ্যেষ্ঠ নেতাই প্ৰিয়ংকা গান্ধীক সভাপতি নেত্ৰী হিচাপে প্ৰক্ষেপ কৰাৰ কথা উল্লেখ কৰিছিলে যে ৰাহুল গান্ধীয়ে ইয়াৰ বিৰোধিতা কৰিছিল, ৰাহুল গান্ধীয়ে কৈছিলে মোৰ ভগ্নী প্ৰিয়ংকা গান্ধীক এই ধৰণৰ এই গোটেই এই গোটেই প্ৰক্ৰিয়াটোলৈ টানি আনিব নালাগে বুলি ৰাহুল গান্ধীয়ে স্পষ্টকৈ উল্লেখ কৰিছিলে। অৰ্থাৎ প্ৰিয়ংকা গান্ধী সভানেত্ৰী পথাৰ যি পথ, সেই পথত বাধা আৰোপ কৰিছিলে স্বয়ং ৰাহুল গান্ধীয়ে। গতিকে তেনে ক্ষেত্ৰত প্ৰিয়ংকা গান্ধী দলৰ সভানেত্ৰী হোৱাৰ সম্ভাৱনা খুবেই কম। 1997 চনৰ পিছত পোনপ্ৰথমবাৰ, যদিহে প্ৰিয়ংকা গান্ধী সভানেত্ৰী নহয়, পোনপ্ৰথমবাৰৰ বাবে এনেজন সভানেত্ৰী হ'ব, এনেজন সভাপতি বা সভানেত্ৰী হ'ব। কিছু সময় আপুনি লাইনত থাকক, ৰাজ্যবৰ্ধন সিং ৰাথোড়ে এই মুহূৰ্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, শুনাই লৈছো। The very institutions that have conducted and been part of conducting not just elections but with the growth of this country for many many years, including last 5 years, I absolutely detest the fact that he's bringing down the reputation of our institutions. I absolutely disagree with that. He's also spoken about fighting a dignified election. I completely disagree with that. Where was the dignity when he was speaking ill about the Prime Minister of our country? Not just during elections, but even prior to the elections. The sort of language that he used for the Prime Minister of a jo baat unhone likhi hai apne resignation wali letter mein, usse main bilkul sehmat nahi hu, aur the idea of Congress has been totally rejected by the people of a country. Aaj Rahul ji ne wo sabit kar diya, aur Rahul ji ne istifa diya hai Congress ki
जो परंपराएं हैं उनको रखते हुए उन्होंने एक बड़ी अच्छी बात कही है. आई बिलीव दैट देयर वाज अ पॉइंट एट व्हिच वी ऑल फेल्ट दैट ही हैड गॉट द पल्स एंड वी वुड सी अ मेजर कमिंग बैक ऑफ द कांग्रेस. It didn't happen. We are all obviously disheartened, but it is sad that he feels so strongly about leaving. We felt very strongly that he shouldn't leave.